হেল্ল' হেল্ল' কোনে কৈছে? মই ফাগুন। ফাগুন? হয় ফাগুন, তোমাৰ ফাগুন। ফাগুন মিষ্টাৰ, আপুনি হয়তো নাজানে এই শেৱালিৰ কেতিয়াও ফাগুন প্ৰিয় হ'ব নোৱাৰে। কিয়? তুমিতো ফাগুন বহুতেই ভাল পোৱা। না, পাইছিলোঁ, এতিয়া নহয়। এতিয়া মই কেৱল নিজক ভাল পাওঁ। ফাগুন মোৰ এটা অতীত। ফাগুন যেতিয়া আছিল তেতিয়া সৰাপাতক দূৰৈৰ পৰা লক্ষ্য কৰিছিলোঁ। যেতিয়া আঁতৰি গ'ল কাষৰ পৰা অনুভৱ কৰিলোঁ কি যে বিষাদ। তেনেকৈ নক'বা প্লিজ। চৰি শেৱালি, যি হ'ল হৈ গ'ল ভাবি অতীত বুলি পাহৰি যোৱা। আমি আকৌ আমাৰ সপোনবোৰ সজাম। এইবাৰ চোৱা, সঁচা কৈছোঁ, মই তোমাৰ ঘৰত মই যাম। সেই সপোন নসজাওঁ যি সপোন এটা বালিঘৰ মাত্ৰ। নালাগে আহিব তুমি। যিয়ে এবাৰ ধৰি হাতখন এৰি দিব পাৰে তেখেতে যে দ্বিতীয়বাৰ এৰি নিদিব কি মানে আছে? সকলো মানুহটো স্বাৰ্থপৰহে। তুমিয়ে কৈছিলা মনত আছেনে? নাও সদায় বঠাৰ লগৰী, এটাক এৰি আনটোৰ অস্তিত্বই নাই। মই তোমাৰ বঠা, যি নহ'লে জীৱনটোৱে আধৰুৱা হৈ ৰ'ব। ক'তা? তুমি দেখোন বহুত দূৰেই গুচি গ'লা। অ' চৰি, ময়োতো আগুৱালোঁ তোমাৰ অবিহনে। এই 2 বছৰে শিকিলোঁ জানা, বহুত কথা, বিশেষকৈ মানুহ চিনিবলৈ। লাজ নিদিবা প্লিজ, মই ভুল আছিলোঁ। মই তোমাকে ভাল পাওঁ শেৱালি। আৰু মিছা নক'বা নৱ, তুমিয়ে কৈছিলা। মই এতিয়া তল সৰা শেৱালি, যি তোমাৰ প্ৰয়োজন নাই। কিন্তু আজি এষাৰ কথা কওঁ, শেৱালি ফুল তল সৰাহে ভাল লাগে। আৰু যিয়ে ভাল নাপায় তেখেতৰ বাবে মোৰ মন্দিৰৰ দ্বাৰ সদায় খোলা আছে, যাবগৈ পাৰে। এতিয়া ৰাখোঁ, ভালে থাকা। শেৱালি, শেৱালি। সুসম্পৰ্ক এটা গঢ়িবলৈ হ'লে লগত থাকোঁতেই চেষ্টা কৰিব লাগে। একপক্ষীয় চেষ্টা বা প্ৰেম কেতিয়াও সফল নহয়। ভুল কাৰোৰে নাই, মাথো সময়ৰ বাহিৰে। কাষত যেতিয়া থকা হয় কোনো বস্তুৰে আমি মূল্য নুবুজোঁ। যেতিয়া আঁতৰি যায় তেতিয়া বুজা যায় বস্তুটোৰ অবিহনে মই যে অস্তিত্বহীন।